এক ভয়ংকর ঘটনা সংঘটিত হৈছে সিৰাঙত আপুনি মই ভাবিব নোৱাৰা এটা ঘটনা সংঘটিত হৈছে এইখন সিৰাঙত আৰ্থিক দন্যতাৰ বাবে শিশু বিক্ৰী এক দম্পতীৰ সমাহৰ ভিতৰত দুটিকৈ পুত্ৰ সন্তানক বিক্ৰী কৰিলে দম্পতীয়ে এই ঘটনা সংঘটিত হৈছে সিৰাঙৰ হিলিখাগুৰিত হুগুম নাৰ্জাৰীৰ লগতে তেওঁৰ পত্নীয়ে এক লাখ টকাৰ বিনিময়ত দুটিকৈ সন্তানক বিক্ৰী কৰাৰ অভিযোগ উঠিছে অর্থৰ অভাৱত ৰোগীয়া পুত্ৰক চিকিৎসা কৰিব নোৱাৰি 40,000 টকাৰ বিনিময়ত বিক্ৰী কৰাৰ লগতে চলিত বৰ্ষত জুলাই মাহত দ্বিতীয় পুত্ৰ 60,000 টকাত বিক্ৰী কৰাৰ তথ্য পোহৰলৈ আহিছে ৰুণিখাটা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ অনুসন্ধানত পোহৰলৈ আহিছে শিশু বিক্ৰীৰ এই ভয়ংকৰ ঘটনা ইতিমধ্যে আৰক্ষীয়ে হুগুম নাৰ্জাৰীৰ লগতে শিশু ক্ৰয় কৰা অবিনাশ বৰগোহাঁই আৰু নিৰণ বৰগোহাঁইক গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে এইটোৱে হৈছে হুগুম নাৰ্জাৰী যিটো হুগুম নাৰ্জাৰীয়ে নিজৰ দুটিকৈ পুত্ৰ সন্তানক ক্ৰমে 40,000 তাৰপিছত 60,000 টকাৰ বিনিময়ত বিক্ৰী কৰিছে আন এটা দম্পতীৰ হাতত আৰু তাৰ পিছতেই এই ঘটনা পোহৰলৈ আহিছে ৰুণিখাটা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীৰ অনুসন্ধানত লগে লগে হুগুম নাৰ্জাৰীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু হুগুম নাৰ্জাৰীক গ্ৰেপ্তাৰ কৰাৰ লগে লগে গোটেই ঘটনাটো পোহৰলৈ আহিছে স্বীকাৰ কৰিছে হুগুম নাৰ্জাৰীয়ে সেই দুষ্কাৰ্য সংঘটিত কৰাৰ কথা আৰু এই যিটো ঘটনা পোহৰলৈ আহিছে ঘটনাটোৱে সমগ্ৰ চিৰাঙৰ মানৱ সমাজক এক প্ৰকাৰ লজ্জানত কৰিছে সমগ্ৰ ঘটনাটোৱে গোটেই চিৰাঙত চাঞ্চল্যৰ সৃষ্টি কৰিছে কাৰণ দুটিকৈ পুত্ৰ সন্তানক 1,00,000 টকাৰ বিনিময়ত বিক্ৰী কৰিছে এগৰাকী হুগুম নাৰ্জাৰী আৰু তেওঁৰ পত্নীয়ে দুইজনে মিলে বিক্ৰী কৰিছে 40,000 আৰু এটা 60,000 জায়গা হান্তুফাৰা হান্তুফাৰা খুংগ্ৰিং আৰু এই ঢেকিয়াজুলি পইচাটো অভাৱ হৈছে আৰু এইটো বাচ্চা বেমাৰ হৈছে আৰু আৰু আৰ্থিক দীনতাৰ বাবে এই ঘটনা সংঘটিত কৰিছে এই দম্পতীয়ে তেওঁলোকৰ যি আৰ্থিক সমস্যা আছিল তেওঁলোকৰ পৰিয়ালৰ ভৰণ পোষণ দিয়াই হওক বা জ্যেষ্ঠ পুত্ৰৰ চিকিৎসা কৰোঁতেও তেওঁলোক যথেষ্ট আৰ্থিক সমস্যাৰ সন্মুখীন হৈছিল আৰু সেই আৰ্থিক দীনতা সহ্য কৰিব নোৱাৰি বা সেই আৰ্থিক দীনতাৰ সৈতে যুঁজ দিব নোৱাৰিয়েই এই চৰম সিদ্ধান্ত গ্ৰহণ কৰিছিল এই দম্পতীয়ে কাৰণ তেওঁলোকৰ জ্যেষ্ঠ পুত্ৰ ৰোগীয়া আছিল আৰু জ্যেষ্ঠ পুত্ৰক চিকিৎসা কৰোঁতে তেওঁলোকৰ যথেষ্ট টকাৰ খৰচ হৈছিল গতিকে সেই টকা অহাৰ তেওঁলোকৰ কোনো উপাৰ্জনৰ পথ নাছিল তেওঁলোকে ক'ৰ পৰা সেই টকা পাব ক'ৰ পৰা কেনেকৈ তেওঁলোকে চিকিৎসা কৰিব একো বাট নাপায় অৱশেষত এই চৰম সিদ্ধান্ত লৈ নিজৰ পুত্ৰকেই বিক্ৰী কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে হুগুম নাৰ্জাৰী আৰু পত্নীয়ে আৰু তাৰপিছতেই এই ঘটনাটো পোহৰলৈ অহাৰ লগে লগে এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে ইতিমধ্যে হুগুম নাৰ্জাৰীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কিন্তু কথাটো হৈছে আৰ্থিক দীনতাই মানুহক কি পৰ্যায়লৈ লৈ যাব পাৰে ৰাজ্যৰ একাংশ স্থানত কিদৰে এতিয়াও আৰ্থিক দীনতাৰ ফলত ৰাইজ কি সময় অৱস্থাৰ সন্মুখীন হৈ থাকিব লগা হৈছে সেয়া এই ঘটনাটোৱে প্ৰমাণ কৰিছে যেতিয়া নিজৰ দুই পুত্ৰক বিক্ৰী কৰিব পাৰে পিতৃ মাতৃয়ে তেনেহ'লে ভাবক কি পৰ্যায়ত তেওঁলোক আৰ্থিকভাৱে দুৰ্বল বা কি পৰ্যায়ত তেওঁলোক পিছপৰা আৰু সেই তেওঁলোকৰ যি দাৰিদ্ৰতা সেই দাৰিদ্ৰতাই কোঙা কৰাৰ ফলত তেওঁলোকৰ এক প্ৰকাৰ ৰাজহাড় ভাঙি পেলাইছে সেই দাৰিদ্ৰতাই আৰু আৰ্থিক দীনতাই ৰাজহাড় ভাঙি পেলোৱাৰ ফলতেই তেওঁলোকে এই চৰম সিদ্ধান্ত গ্ৰহণ কৰিবলৈ বাধ্য হৈছে দুটিকৈ পুত্ৰ সন্তানক ক্ৰমে 40,000 আৰু 60,000 সৰ্বমুঠ 1,00,000 টকাত বিক্ৰী কৰিছে আন এক দম্পতীক আৰু এই সন্দৰ্ভতে আমি সবিশেষ খবৰ জানিবৰ বাবে আমাৰ চিৰাঙৰ সাংবাদিক জয়ন্ত দেৱনাথৰ সৈতে আমি ফোনযোগে সংযোগ স্থাপন কৰিছোঁ জয়ন্ত অত্যন্ত এক চাঞ্চল্যকৰ খবৰ মানৱ সমাজক লজ্জানত কৰা এটা খবৰ কেৱল মাত্ৰ আৰ্থিক দীনতাৰ প্ৰতি যুঁজ দিব নোৱাৰাৰ বাবে এই চৰম সিদ্ধান্ত এহাল দম্পতীৰ আপোনাৰ পৰা সবিশেষ জানিব বিচাৰিম হয় ৰাজীৱ ক'ব লাগিব অতিকৈ দুৰ্ভাগ্যজনক কথা যে চিৰাং জিলাত পুনৰ শিশু বিক্ৰী কৰাৰ ঘটনা পোহৰলৈ আহিছে হয় যোৱা বছৰ গোটেই ৰাজ্যজুৰি যে এক চাঞ্চল্য সৃষ্টি কৰিছিল যে 62 শিশু চিৰাঙৰ পৰা বহিৰাজ্যত কামৰ কাৰণে পঠিয়াই দিয়া হৈছিল বা টকাৰ বিনিময়ত তেওঁলোকে কামৰ কাৰণে পঠিয়াই দিয়া হৈছিল সেই পোহৰণে যাতে আজি এই বছৰকে দেখা গ'ল পুনৰ সেই অঞ্চলতে চিৰাং জিলাৰ ভাৰত ভূটান সীমান্তৰ ৰুণিখাটা থানাৰ অন্তৰ্গত যি শিলিখাগুৰি গাঁও সেই শিলিখাগুৰি গাঁৱত এই করুণ ঘটনা পাবলৈ আহিছে যে একমাত্ৰ আৰ্থিক দৈন্যতাৰ কাৰণে দারিদ্রতা স্বীকাৰ হোৱা এটি দম্পতীয়ে তেওঁলোকৰ নিজৰ জন্ম দিয়া শিশুক অৰ্থাৎ মোৰ আমাৰ হাতত যিখিনি তথ্য আহিছে যে যোৱা বছৰ নৱেম্বৰ মাহত
তেওঁলোকৰ ডেৰ বছৰীয়া এটি শিশু পুত্ৰক ওচৰৰে খুন্দিং গাঁৱত তেওঁলোকে মাত্ৰ 40,000 টকাত তেওঁলোকে বিক্ৰী কৰিব লগা হৈছিল। কাৰণ মাতৃগৰাকীৰ সৈতে আমি যেতিয়া কথা পাতিছিলো এই সন্দৰ্ভত, মাতৃগৰাকীয়ে কালি আমাক সদৰি কৰিছিলে যে আচলতে তেওঁলোকৰ শিশুটি আছিল ৰুগীয়া শিশুটোক তেওঁলোকে চিকিৎসা কৰিব পৰা নাছিলে। চিকিৎসা কৰিব নোৱাৰাৰ কাৰণে সেই শিশুটিক আনা এটা দম্পতীৰ হাতত মাত্ৰ 40,000 টকাত তেওঁ বিক্ৰী কৰি দিব লগা হৈছিল। আৰু এতিয়া দেখা গৈছে যে এই জুলাই মাহৰ মাজৰ সময়ত আন এটি শিশুৰ জন্ম দিয়ে সেই দম্পতী মহিলাগৰাকীয়ে, আৰু জন্ম দিয়াৰ পিছতে 7 দিনৰ ভিতৰতে এই চিকিৎসালয়ত যে তেওঁ চিজাৰেন পদ্ধতিত যে তেওঁ সন্তান জন্ম দিছিলে, এটি পুত্ৰ সন্তানৰ, তাৰ খৰচ তেওঁলোকে বহন কৰিব পৰা নাছিল, যাৰ কাৰণে মধ্যস্থতাকাৰী হতুৱাই শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ এগৰাকী ব্যক্তিৰ ওচৰত মাত্ৰ 60,000 টকাৰ বিনিময়ত ঘৰত লৈ যোৱাৰ পূৰ্বে মাজপথৰ পৰাই এই এসপ্তাহ বয়সৰ যি শিশু নৱজাত শিশু বিক্ৰী কৰি দিছিল। আৰু এই তথ্য আচলতে ৰণিকাটা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বিপ্লৱ কোঁৱৰ আৰু শান্তিপুৰ পুলিচ চকীৰ যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া তেওঁলোকে যৌথভাৱে এক বিকৰণ সত্ৰৰ প্ৰতি তেওঁলোকে অভিযান চলাই এই গোটেই সমগ্ৰ বিষয়টো পোহৰলৈ আনিছিলে। আৰু এতিয়া দেখা গৈছে যে এই উগ্ৰ ঘটনাৰ সংগতে জড়িত আৰক্ষীয়ে যিগৰাকী নিষ্ঠুৰ পিতৃয়ে নিজৰ কথাটো হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল কেৱল মাত্ৰ দৰিদ্ৰতা, আৰু সেই দৰিদ্ৰতাৰ সৈতে যুঁজ দিব নোৱাৰাৰ বাবে এই চৰম সিদ্ধান্ত এহাল পিতৃ মাতৃ।